Hello everyone, good morning সকলোকে প্ৰথমে সকলোকে স্বাগতম জনাইছো সো আজি পঢ়িম ক্লাছ 7 ৰ ইংলিছৰ দ্য এডভেঞ্চাৰ অফ দ্য টম সয়াৰ MCQ 10টা কোৱেশ্চন আনসাৰ আৰু যোনবিলাক এক্সাম ৰিলেটেড হয় গতিকে চাই যোৱা was Tom everywhere গতিকে ইয়াৰ শুদ্ধ হ'ব Aunt Polly next question for whom she was really tired ইয়াত তিনটা অপচন আছে তাই শুদ্ধ উত্তৰটো হৈছে for that boy and of his mischief. Then question number 3 what is the meaning of the get hold of to eta phrasal verb phrasal type hoy gotike etu dutta dhorone ahibo para exam gotike etu side apa your meaning is grasp something. Question number 4 what is the meaning of catch hold of mane ki yat option ya hoise hutto to say something or someone our video bojore like ভাল পোৱা তেতিয়াহ'লে প্লিজ লাইক এটা কৰিবা আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' চাবলৈ সাবস্ক্ৰাইব কৰিব নাপাহৰিবা আৰু লগতে নিজৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিবা কাৰণ এক্সামৰ সময়টো বহুত কমন আৰু ইম্পৰ্টেণ্ট কোৱেশ্চন মই তোমালোকক দিম what is the meaning of well around গতিকে ইয়াৰ শুদ্ধ উত্তৰ হৈছে to turn around quickly ঘপককৈ তোমালোকে ঘূৰি যোৱাটোকে কি বুলি কওঁ আমি well around mischief মানে কি যোনটো এইটো বহুত কমন কুৱেশ্চন এইটো 1 মাৰ্কছ কুৱেশ্চন হিচাপেও আহিব পাৰে ৱৰ্ড মিনিং হিচাপেও আহিব পাৰে বা what is the meaning of enthusiasm গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব তিনটাৰ ভিতৰত এই তিনটা ধৰণৰ অপচন দিয়া আছে both A and B মানে A B দুইটাই হয় tadpole মানে কি tadpole ইয়াত বহুত ইম্পৰ্টেণ্ট ৰোল প্লে কৰে চেপ্টাৰটোত গতিকে কি হ'ব young one of a frog হ'ব শুদ্ধ উত্তৰটো and last question এই কাহিনীটোৰ অথৰ কোন মানে লেখক কোন আছিল ৰাইটাৰ গতিকে শুদ্ধ উত্তৰ হ'ব মাৰ্ক টুৱেইন আজিৰ এই ভিডিঅ' ইমানেই আছিল আৰু যদি মোৰ ভাল পোৱা ভিডিঅ' লাইক কৰিবা আৰু এনেকুৱা কমন এক্সামৰ সময়ত ইম্পৰ্টেণ্ট পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবা থেংক ইউ